নমস্কার, আজি বিদ্যালয়ৰ প্ৰথমটো দিন। এয়া চিত্ৰা মেডামে মা সৰস্বতীৰ আশীৰ্বাদ লৈ সকলো ল'ৰা ছোৱালীকে এনেধৰণে শুভেচ্ছা জ্ঞাপন কৰি আগুৱাই লৈ আনিলে, মানে আমি সকলোৱে লৈ আনিলোঁ। এয়া দীপনজিৎ ছাৰো আছে, সকলোকে লাইন পাতি আমি লৈ আনিলোঁ আৰু পেৰেণ্টছসকলো এক্সাইটেড হৈ আছে। দুয়োটা ল'ৰা ছোৱালী ইউনিফৰ্ম ৰেডি হৈ থকা নাই, তেওঁলোকে বিনা ইউনিফৰ্মতে আহিছে, দুদিনমানৰ পিছত ৰেডি হৈ যাব। এয়া ল'ৰা ছোৱালীসকলক এনেধৰণে ধূপ জ্বলাই আমি আগুৱাই লৈ আনিলোঁ। দেশৰ ভৱিষ্যত যিহেতু মা সৰস্বতীৰ ভগৱানৰ অলপ আশীৰ্বাদ লাগিবই আমাক, তেতিয়াহে তেওঁলোকে যিসকলে অলপ মানে বিদ্যালয়ৰ নতুন স্থান অহাত অলপমান মানে সংকোচ কৰিছে, দুই এটা ল'ৰা ছোৱালীয়ে কান্দিছেও, তো সিহঁতৰ যাতে নেকান্দিবৰ বাবেই হওক বা যিয়ে নহওক আমাৰ লগত ইজি হ'বৰ কাৰণে আমি ভগৱানৰ ওচৰত আশীৰ্বাদ লৈ ল'লোঁ। এয়া নাইৰা আৰু নাইজা, আপোনালোকে দেখিছে টুইন দুয়োটাই, অলপমান মোৰ কনফিউজন হৈছে, দেখাত একেই মানে, মোৰতো এতিয়া দুদিনমান লাগিব সিহঁতক চিনি পাবৰ কাৰণে। এয়া বেল্ট অলপমান ঢিলা হৈ আছে, বেল্ট অলপ টাইট কৰি দিব লাগিব। পোনপ্ৰথমে আমি ইন্ট্ৰডাকশ্যন কৰিবৰ কাৰণে শিকালোঁ, কেনেকৈ নিজৰ নাম ক'ব লাগে, যেনেকৈ নমস্কাৰ মাই নেম ইজ, এনেকৈ কৰি ষ্টাৰ্ট কৰিলোঁ। এই ল'ৰাটোৰ নাম চাগে পিয়ানুচ হয় নেকি, মোৰ অলপমান কনফিউজন হৈ আছে, প্ৰথম দিন যিহেতু নামবিলাক মোৰ মনত নাই। আৰু এয়া ল'ৰাটো চোক অলপমান বেল্টবিলাক ঢিলা হৈ গৈছে, মানে ইউনিফৰ্ম ফাৰ্ষ্ট ডে পিন্ধিছে, অলপমান আনইজি হ'বই। তো ৰয়টং মেডামে তেনেকৈ ল'ৰাটোৰ চাৰ্টটো টেক ইন কৰি দিছে, আৰু ইফালে ছোৱালীজনী আৰু এজনী আহিছে, তাইৰো আমি ইন্ট্ৰডাকশ্যন তেনেকৈ আমি শিকাম সকলোৰে। তাৰপাছত বোৰ্ডত আপোনালোকে দেখা পাইছে মই এ ফৰ এপল, কি তোমালোকে খাই ভাল পোৱা এপল বুলি কোৱাৰ লগে লগে মই বোৰ্ডত অলপ আঁকি দিলোঁ। বানানা, কোনোবাই বানানা ক'লে তো মই বানানা আঁকি দিলোঁ, শ্বেপটো অলপ হোৱা নাই, ইগনোৰ কৰিব। আৰু এনেকৈ ক্লেপ কৰিবৰ কাৰণে শিকাইছোঁ, এপ্ৰিচিয়েশ্যন, যেতিয়া আমি কিবা এটা কৰোঁ তেতিয়া এপ্ৰিচিয়েশ্যন অতিকৈ প্ৰয়োজন। পেৰেণ্টছসকলকো মই অনুৰোধ কৰিম যে আপোনালোকে যেতিয়া ল'ৰা ছোৱালীক এনেধৰণে কিবা শিকাব তেতিয়া ক্লেপটো কৰি দিব, তেতিয়া ইহঁতৰ মনটো ভাল লাগি আহে। এয়া তেনেধৰণে ল'ৰাটো আহিছে, বেল্ট সেয়া ডাঙৰ হোৱাৰ কাৰণে পিন্ধাব পৰা নাই, তো বেল্টবিলাক অলপ আপোনালোকে চাইজটো চিলাই কৰি পেলাইনি সৰু কৰি দিব। তেনেধৰণে আমাৰ আয়া দুগৰাকীও ল'ৰা ছোৱালীসকলক, দুয়োটা ল'ৰা ছোৱালীয়ে অলপ আমনি কৰিছে, এয়া বৰকৈ কান্দি আছিলে। তো প্ৰথম দিন আৰু অলপমান কন্দা হ'বই, কাৰণ আমিও নতুন এটা ফেচ, আমাৰ নিজৰ ইন্ট্ৰডাকশ্যন কৰি আমি অলপমান ইজি হৈ ল'ব লাগিব। প্ৰথম দিনাখনে আমি এ বি চি ডি এইবিলাকটো আমি শিকাব নোৱাৰোঁ, সেইকাৰণে অলপ আমি ৰাইমছো গাম, চিনাকি হ'ম, ইজি হ'ম। আৰু মই এইটোৱে কৈছোঁ যে আমাৰ ঘৰত হৈছে মা দেউতা স্থান, চোৱা মেলা কৰে আৰু চবতকৈ ভাল পায় মা দেউতাসকলক, মা দেউতা থাকিলে তেওঁলোকে ছিকিউৰ ফিল কৰে। কিন্তু বিদ্যালয় অহাৰ পাছত বিদ্যালয়ত মা দেউতাৰ স্থান বিদ্যালয়ত শিক্ষাগুৰুসকলে পালন কৰিব লাগিব, তেওঁলোকক ভাল পাবলৈ শিকিব লাগিব। সেইকাৰণে অলপমান আমি সকলোৱে ইজি হৈ লৈছোঁ ল'ৰা ছোৱালীসকলৰ লগত, যাতে নেক্সট ডে আহিবৰ কাৰণে তেওঁলোকে টান নেপায়। বিৰাট এনাৰ্জেটিক ছোৱালী তাই, একদম মানে ৰেডি হৈ থাকে কিবা এটা গাবৰ কাৰণে। তেনেকৈ আমি সকলোৱে মিলি টুইংকেল টুইংকেল গালোঁ। এয়া আহিছে আমাৰ জ্ঞানদীপ, বৰ হেণ্ডচাম, তাৰ ককায়েকো আমাৰ স্কুলতে পঢ়ি আছে, সেইকাৰণে নামটো মোৰ পটককৈ মনত থাকি গ'ল। তো জ্ঞানদীপ, এয়া মই কৈছোঁ যে অলপমান হেণ্ডচাম হ'ব লাগিব, ধুনীয়াকৈ চোলা পিন্ধি আহিব লাগিব। তেনেকৈ আমি আহিলোঁ সকলোৱে, অলপ দেৰি পাছত আমি টিফিন খাম, টিফিন খোৱালোঁ, মানে আমি আমাৰ মাজত যাতে যেনেকৈ পানী আৰু গাখীৰ যেনেকৈ মিক্স হৈ যায়, তাৰপাছত গম নাপাওঁ যে পানী কোনটো গাখীৰ কি দুয়োটাই মিক্স হৈ যায়, তেনেকৈ আমিও মিক্স হৈ যাব লাগিব। তেনেকৈ মিক্স হ'বলৈ আমি ট্ৰাই কৰি আছোঁ, ইজি হ'বলৈ ট্ৰাই কৰি আছোঁ। মোৰতো ল'ৰা ছোৱালীৰ লগত থাকি ভাল পাওঁ, যিমান দেৰি হ'লেও মই থাকি যাম। তো এনেধৰণে আমাৰ আজিৰ দিনটো এনেধৰণে আমাৰ আৰম্ভ হ'ল, আৰু শেষ পৰ্যায়ত এনেধৰণে আমি সকলো লগত ইজি হ'লোঁ। অলপমান ট্ৰেইনো চলালোঁ, বোৰ্ডত মই ট্ৰেইনো আঁকি দিলোঁ, তেনেকৈ সকলোবিলাক ইজি হৈ ল'ৰা ছোৱালীবিলাক বিৰাট স্মাৰ্ট। তেনেধৰণে আমি আজিৰ দিনটো ফূৰ্তি কৰি এনজয় কৰি আমি আগবাঢ়িলোঁ।
আর সকলকে শুভেচ্ছা থাকিল, পেরেন্টসকলকো শুভেচ্ছা থাকিল, আর সকল পেরেন্টসকে অনুরোধ করছো যাতে আমার লগত এনে ধরনের সহযোগিতা আগবায় লড়া ছালীক যাতে দেশের সুনাগরিক গড়ি আমি আগুয়াই লৈ যাব পাৰো, স্বভাব চরিত্র ফলের সকল দিকতে যাতে আমি আগবাই লৈ যাব পাৰো। ধন্যবাদ।